মানে বল খেলিব আহিছিলো তো আৰু ৰখি আছো তো দেখাই আছো আপোনালোকক তো চাৰেংগ ভিডিঅটো লাষ্টলৈকে সেইটো কেনেকৈ ৰান্ধি আছে কি কৈ আছে এইকেইটাই কি কৈছে এইকেইটাই আপোনালোকে চাধাৰণ এইটো কেনেকৈ দাঙে কি কথা কি কৈছে কৈছে আৰু মই নিজে নাজানো ডাঙৰ ডাঙৰ নাচ ক দুইটাই নাচ গান গা ক নাচ